ইংটেবৰ সমূহ দৰ্শকক স্বাগতম জনাইছোঁ। এটি গুৰুত্বপূৰ্ণ খবৰ দিবলৈ ওলাইছোঁ। অসম চৰকাৰৰ এটি কেবিনেট বৈঠক অনুষ্ঠিত হৈছে যোৱাকালি, অৰ্থাৎ 7 অক্টোবৰ 2022 তাৰিখত। আৰু গুৰুত্বপূৰ্ণ কেইটামান সিদ্ধান্ত লোৱা হৈছে এই কেবিনেট বৈঠকত। আহক তেতিয়াহ'লে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। যদিহে ইংটেব চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দি অল নটিফিকেশ্যন অন কৰি দিব। আপোনালোকে দেখা পাইছে স্ক্ৰীণত শিশুৰ শিক্ষা সুনিশ্চিতকৰণ, শিশুৰ শিক্ষাৰ সুনিশ্চিতকৰণৰ ওপৰত গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে কেবিনেট বৈঠকত। প্ৰতিটো শিক্ষাবৰ্ষৰ শেষত পঞ্চম আৰু সপ্তম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বাবে বছৰেকীয়া পৰীক্ষা অনুষ্ঠিত কৰাৰ লগতে শিশুৰ বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষাৰ অধিকাৰ সংশোধনী আইন 2019ৰ অধীনত একে শ্ৰেণীত ৰখাৰ পদ্ধতি আৰু চৰ্তৰ দিশত অধিসূচনা জাৰি কৰাত অনুমোদন। অসম চৰকাৰৰ কেবিনেট বৈঠকৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত, পঞ্চম আৰু সপ্তম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ বছৰেকীয়া পৰীক্ষা অনুষ্ঠিত কৰাৰ কাৰণে গুৰুত্বপূৰ্ণ এটি সিদ্ধান্ত লোৱা হৈছে এই কেবিনেট বৈঠকত। আৰু এতিয়াৰ পৰা পঞ্চম আৰু সপ্তম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণেও বছৰেকীয়া পৰীক্ষা অনুষ্ঠিত হ'ব আৰু এইটো বাধ্যতামূলক হ'ব। আৰু 2019ৰ অধীনত এই একে শ্ৰেণীতে ৰখাৰ পদ্ধতি আৰু চৰ্ত দিশত অধিসূচনা জাৰি কৰাত অনুমোদন জনাইছে এই কেবিনেট বৈঠকত। আৰু চৰ্তসমূহ আপোনালোকে দেখিছে, নিম্ন প্ৰাথমিকৰ পঞ্চম শ্ৰেণী আৰু উচ্চ প্ৰাথমিকৰ সপ্তম শ্ৰেণীত বাৰ্ষিক পৰীক্ষা থাকিব লাগিব। পৰীক্ষাত অনুতীৰ্ণ শিশুক পুনৰ বিশেষ পৰীক্ষা অনুষ্ঠিত নোহোৱালৈকে অতিৰিক্ত নিৰ্দেশনা দিয়া হ'ব আৰু কোনো ক্ষেত্ৰতে শিশুটিক বহিষ্কাৰ কৰা নহ'ব। অৰ্থাৎ কোনো এজন শিশু যদি পৰীক্ষাত, বছৰেকীয়া পৰীক্ষাত যদি অনুতীৰ্ণ হয়, অৰ্থাৎ যদি ফেইল হয়, তেতিয়াহ'লে পুনৰ আকৌ পৰীক্ষা দিয়াৰ ব্যৱস্থা থাকিব। বাৰ্ষিক পৰীক্ষাৰ ফলাফল ঘোষণাৰ পৰা 2 মাহৰ ভিতৰত পুনৰ পৰীক্ষা অনুষ্ঠিত কৰিব লাগিব আৰু পুনৰ পৰীক্ষা অনুষ্ঠিত কৰিব লাগিব 2 মাহৰ ভিতৰতে বাৰ্ষিক পৰীক্ষাৰ ৰিজাল্টৰ পিছত। পুনৰ পৰীক্ষাত কৃতকাৰ্য শিশুৰ বাবে পৰৱৰ্তী উচ্চ শ্ৰেণীত নামভৰ্তিৰ ব্যৱস্থা থাকিব। এই ক্ষেত্ৰত উচ্চ শ্ৰেণী নথকা বিদ্যালয়ে এনে শিশুক আন বিদ্যালয়ত বাধ্যতামূলক হিচাপে নামভৰ্তি কৰিব পাৰিব। আৰু এটি গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে ঘৰুৱা বিদ্যুৎ গ্ৰাহকসকললৈ। ইয়াত কোৱা হৈছে ঘৰুৱা বিদ্যুৎ গ্ৰাহকলৈ সকাহ, ঘৰুৱা গ্ৰাহকক সকাহ প্ৰদানৰ লক্ষ্যৰে 2022-23 বিত্তীয় বৰ্ষৰ বাবে বৰ্ধিত খুচুৰা শুল্কৰ পৰা ঘৰুৱা গ্ৰাহকক সকাহ প্ৰদানৰ লক্ষ্যৰে 2022-23 বৰ্ষীয় বিত্তীয় বৰ্ষীয়ৰ ঘৰুৱা গ্ৰাহকক সকাহ প্ৰদানৰ লক্ষ্যৰে 2022-23 বিত্তীয় বৰ্ষৰ বাবে বৰ্ধিত খুচুৰা শুল্কৰ পৰা হাত সাৰিবলৈ APDCL-ক 190 কোটি টকাৰ বিদ্যুৎ ক্ৰয় হ্ৰাস সাহায্যত অনুমোদন জনোৱা হৈছে। ইয়াৰ লগতে শক্তি উৎপাদন বৃদ্ধিৰ ওপৰতো গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে কেবিনেট বৈঠকত। 28 মেগাৱাটৰ কাৰ্বি লাংপি মধ্যম দ্বিতীয় জলবিদ্যুৎ প্ৰকল্পত 300.7 কোটি টকা ব্যয়ৰ লগতে ইয়াৰ ৰূপায়ণৰ বাবে প্ৰয়োজনীয় পুনৰ ব্যয় প্ৰস্তাৱ অনুমোদন। আৰু ইয়াৰ বৈশিষ্ট্যসমূহ এনেকুৱা ধৰণৰ, প্ৰকল্পটো আৰম্ভ হোৱাৰ পৰা সম্ভাৱ্য 36 মাহৰ ভিতৰত সম্পূৰ্ণ কৰা হ'ব। ই অসম শক্তি উৎপাদন নিগম লিমিটেডৰ বিদ্যুৎ উৎপাদনত এক গুৰুত্বপূৰ্ণ উল্লেখযোগ্য গতি প্ৰদান কৰাৰ লগতে ৰাজ্যত বিদ্যুতৰ বৰ্ধিত চাহিদা পূৰণ কৰিবলৈ সক্ষম হ'ব। আৰু এটি গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে অসম ৰাজ্যিক বিদ্যুৎ পৰিষদৰ পেঞ্চনাৰসকলৰ ওপৰত। অসম ৰাজ্যিক বিদ্যুৎ পৰিষদৰ পেঞ্চনাৰক সকাহৰ লক্ষ্যৰে অসম ৰাজ্যিক বিদ্যুৎ পৰিষদ পেঞ্চন পুঁজিলৈ অপ্ৰশাসনিক অনুমোদনৰ বিত্তীয় অনুদান হিচাপে 285 কোটি টকা প্ৰদান। প্ৰস্তাৱিত আঁচনিখনে অসম ৰাজ্যিক বিদ্যুৎ পৰিষদ উত্তৰাধিকাৰী কোম্পানীৰ প্ৰায় 20,000 পেঞ্চনাৰক লাভান্বিত কৰিব। সংহত ভৱন, উপবিধি, বৰ্তমানৰ বিল্ডিং,
অনুমোদন ব্যৱস্থাৰ উন্নীতকৰণৰ বাবে ৰাজ্যৰ মাষ্টাৰ প্লেন এলেকাসমূহৰ বাবে অসম সংহত ভৱন উপবিধি 2022 অনুমোদন জনোৱা হৈছে। আৰু এটি গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে প্ৰখ্যাত লোকশিল্পী প্ৰতিমা বৰুৱা পাণ্ডেৰ কৰ্মৰাজি সংস্কাৰণৰ ওপৰত পদ্মশ্ৰীৰে সন্মানিত গোৱালপাৰীয়া লোকগীতৰ সম্ৰাজ্ঞী প্ৰতিমা বৰুৱা পাণ্ডে জীৱন আৰু কীৰ্তি যুগমীয়া কৰাৰ উদ্দেশ্য 15 কোটি টকা ব্যয় সাপেক্ষে এটা সংগ্ৰহালয় গঢ়ি তোলাৰ বাবে মাটিয়াবাগত 12 বিঘা 3 কঠা আৰু 18 লেচা মাটি অধিগ্ৰহণত অনুমোদন জনোৱা হৈছে। এই প্ৰকল্পই পূৰ্বৰ গৌৰীপুৰ জমিদাৰী বাগিচাৰ অন্তৰ্গত গেম ৰিজৰ্ট হাৱাখানাৰ চহকী সাংস্কৃতিক ঐতিহ্য সংৰক্ষণৰ লগতে পৰ্যটনৰ বিকাশত সহায় কৰিব। আৰু এটি গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে গুৱাহাটী মাষ্টাৰ প্লেন 2025ৰ সংশোধন। গুৱাহাটী মেট্ৰ'পলিটান এলেকাৰ বাবে যাতায়তমুখী উন্নয়ন, ট্ৰেঞ্জিট অৰিয়েণ্টেড ডেভেলপমেণ্ট ৰূপায়ণ, ট্ৰেঞ্জিট কৰিডৰ চিনাক্তকৰণ, ট্ৰেঞ্জিট নডছ আৰু সেইসমূহৰ সৈতে সংপৃক্ত ক্ষেত্ৰৰ বিভিন্ন ব্যৱস্থাৰ সামঞ্জস্য ৰখাৰ বাবে গুৱাহাটী মাষ্টাৰ প্লেন 2025ৰ সংশোধন ঘটোৱা হৈছে। আৰু এটি গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে বিদ্যালয়ৰ পুনৰ গঠন কাৰ্যপন্থা বৰপেটা বাক্সা বজালী নলবাৰী কামৰূপ মহানগৰ কামৰূপ নগাঁও মৰিগাঁও শোণিতপুৰ বিশ্বনাথ লখিমপুৰ আৰু ধেমাজি জিলাৰ শৈক্ষিক খণ্ডৰ DISৰ মাজত অভাৰলেপিং স্কুলৰ বিত্তীয় আৰু প্ৰশাসনিক কাৰ্যপন্থাৰ পুনৰ সমন্বিতকৰণ। ই নিৰ্দিষ্ট শিক্ষাখণ্ড DISৰ ভৌগোলিক এলেকাৰ অধীনত অৱস্থিত আন খণ্ড DISৰ দ্বাৰা পৰিচালিত বিদ্যালয়সমূহত প্ৰশাসনিক বিসংগতি হ্ৰাস কৰিব। এইকেইটাই আছিল যোৱা 7 অক্টোবৰ তাৰিখৰ গুৰুত্বপূৰ্ণ কেবিনেট সিদ্ধান্ত। ধন্যবাদ।